ইউথ ফলৰ মানে প্ৰথম বোম্বে যাওঁতে তাৰ হিন্দীটো খুব বেয়া, এতিয়াও বেয়া, ক'ব নাজানে সি। সি দোকানত গৈ পেলাই কৈছে তাক কণী লাগে, কিন্তু কণীৰ হিন্দীটো পাহৰি থাকিলে সি। সি কৈছে কণীহে কণী কণী, দোকানী মুখলৈ চাই আছে কৈছে কণী কিয়া এ কণী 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 দেখুৱাইছে সি, তাৰপিছত দেখুৱাই দিছে যে এইটো বস্তু। তাৰপিছত তলৰ দোকানীটো আৰু সি গম পাই গ'ল যে কণী বুলি ক'লে ডিমটোৱে দিব লাগিব, সি বুজি পোৱা হৈ গ'ল আৰু। তাৰপিছত মই হাঁহি থাকিব পৰা নাই, বোলে বোলো তই কণীৰ হিন্দীটোও নাজানে, তাই সি মানে একোৱেই নাজানে হিন্দী, সি গৈছে যোৰহাটৰ পৰা, সি তাৰ যি মন যায় সেইটোকে কয়। সি তাক কিবা চিৰিয়েল এখন মিউজিক কৰিবলৈ আহিলে মানুহ এটাই তাক ক'লে, সি সুধিলে পে'মেণ্ট কিমান দিব, সি তাৰ ভাষাত কৈছে আৰু হিন্দী, তাৰ যিটো হিন্দী, তাহাঁতি ক'লে 60,000 মানে এটা এপিছ'ডত। সি নকৰোঁ বুলি কৈ পেলাই পঠাই দিলে। চ' অনুৰাগ এটা সুধিছে তই 60,000 টকা দিছে এটা এপিছ'ড, তই নকৰোঁ বুলি কেলে গ'লি প্ৰথম প্ৰথম আহিছে, ঠিক আছে 60,000 মানে 7,000 নহয় জানো, কৈছে মই 7,000 টকাত মই কেলে কৰিম মই মিউজিক। মই বোলো হে ভগৱান, মানে সেইটো গ'ল তাক, সেইটো কাম তাৰ হাতৰ পৰা প্ৰডিউচাৰ গুচি গ'ল। চ' সেইজনে হৈছে নীলোৎপল আমাৰ ওৰফে কটিয়া ওৰফে মোৰ ভাইটি, আৰু এনিটাইম হাঁহি থাকে তাক, সেইকাৰণে ভাল লাগে।